রাতির বুকু দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোন প্ৰতিশৰতৰ প্ৰভাতী ফুলে ক'ব তোমাকেই মোৰ কথা প্ৰতি মেঘাৰীৰ নিশা জোনে ক'ব তোমাকেই মোৰ কথা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ চকুত দুচকুৰে তোমাৰ চালে সপোন আঁতৰি দি থক নামে চুব খুজিলেই মোৰ দুহাতে দি থক আঁতৰি সপোন আহে ইয়াৰ লগে লগে আমি একেলগতে আমি তেখেতৰ আত্মাৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত সমগ্ৰ অসমবাসী কান্দিছে হয় আজি অসমবাসীয়ে কন্দা নহয় কেৱল আজি সমগ্ৰ পৃথিৱীয়ে কান্দিছে আজি প্ৰাকৃতিয়ে কান্দিছে আজি পানী তলৰ জন্তুৱে কান্দিছে আজি বতাহত উৰা পশু পক্ষীয়ে কান্দিছে আজি ক'বলৈ ভাষা নাই আজি আমি সকলো জুবিনদাৰ আকস্মিক বিয়োগত আমি সকলোৱে মৰ্মাহত হৈছো আজি আমি জুবিনদাৰ আমি কিদৰে আমি বিদায় সম্ভাষণ জনাম তেখেতক আমি বিদায় জনাবলৈ আমাৰ ভাষাৰ অভাৱ গতিকে যিজন ব্যক্তিয়ে শব্দৰ সৃষ্টি কৰিছিলে যিজন ব্যক্তিয়ে সুৰ সৃষ্টি কৰিছিলে যিজন ব্যক্তিৰ শব্দৰ ৰচক তেখেতক আমি শব্দৰে একো সম্ভাষণ জনাই বিদায় দিব নোৱাৰো গতিকে হ'লেও আজি তেখেতক নটছৰদে আজি খুব আমাৰ ৰাজকীয়ভাৱে সৎকাৰ কৰিছে আমি তেখেতৰ আজি অন্তিম যাত্ৰাৰ এই ক্ষণত আমি তেখেতৰ আত্মাৰ সদ্গতিৰ কামনাৰ্থে আমি আমাৰ এই অঞ্চলৰ শিক্ষক সমাজ শিল্পী সমাজ জাতি জনগোষ্ঠীয় সকলো দল সংগঠন আমি সকলো একত্ৰিত হৈ আমি আজি অন্তিম যাত্ৰাৰ সমদল কাৰ্যসূচী আমি ৰূপায়ণ কৰিছো আমি অন্তিম যাত্ৰা সমদল আমি এয়া চেঙাজান অঞ্চলৰ যি আমাৰ খেলপথাৰৰ পৰা আমি আৰম্ভ কৰিছো আমাৰ সমদল কাৰ্যসূচী আমি গৈ লামাজান বিহুতলীত সমাপ্ত কৰিম আমাৰ লামাজান বিহুতলীতে আমি আমাৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানো তাত আমি আয়োজন কৰিছো গতিকে আমি সকলোৱে ইয়াৰ পৰা সমদল কৰি গৈ আমি তাত
আমাৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী আমি ৰূপায়ণ কৰিম। শেষ বুলি নহয়, জীয়াই থকালৈকে জুবিনদাৰ নাম লৈ যাম, জীয়াই থকালৈকে জুবিনদাৰ কথা কৈ যাম, জুবিনদাৰ গান, জুবিনদাৰ সুৰ গাই যাম। গতিকে আমি আজি আমাৰ ফালৰ পৰা বা আমাৰ এই অঞ্চলবাসীৰ ফালৰ পৰা হৈ সকলোৱে আমি এই অন্তিম যাত্ৰা সমদলেৰে তেখেতক আত্মাৰ সদ্গতি আমি কামনা কৰিছোঁ।